जोंनि बे हा नम्बराव सोर सोर अंखिदार दं बेखौ नायबाय आरो गासैबो मिलायजोब्बाय बेनिखायनो आं गोजोननाय मोनबाय आदा दोननोसै आंनि नोंनि बे खामानि मावनायाव फैसाफोर लादों नामा सोरबाफोर फैसा लादों नामा लायाखै लायाखै फैसा लायाखै जेबो लायाखै आंनिफ्राय मात्र लायदोल' सिगांनि समाव सरकारा बेफोरबायदि खालामनानै होआखैमोन नाथाय एबारा खालामना होनायखौ जों नुनो मोन्दों बेसेबां गोजोननाय मोन्दों नोंथाङा आं गोजोननाय मोन्दों आवगाय फैथाराखैमोन ना दा फैदों नालाय गोजोननाय मोन्दों बिटिसि सरकारखौ मा बुंनो सानो आङो बिटिसि सरकारखौ साबायखर होनो सानो माबाफोर नोंथाङा खस्थ' जानांदों नामा बा माबाफोर जेंनाजों भुगिनांदों नामा नैबे हानि खामानि मावनायाव दा बर्तमान जेबो जेंना नाङाखै आं जेबो जेंना मोनाखै बे মই এই চিতমনাৰ কাৰণে মাটিৰ কামত মাটি মোৰ নাম কনক দাস তাৰপিছত মাটিৰ কামখিনি হোৱা বুলিয়ে ক'ব লাগিব মোৰ যিখিনি কাম ডকুমেণ্ট দিলোঁ সেইখিনি হ'ব বুলি ছাৰসকলে ল'লাক আৰু কি হৈছিলে আপোনাৰ আমাৰ তাৰমানে আইৰ নামত আছিল আমাৰ মাটিখিনি আমাৰ তিনি ভাইৰ নামত অহাৰ কাৰণে আমি তাৰমানে এইটো হেৰি দৰখাস্ত কৰিছোঁ আপোনালোকৰ নামত অহা নাছিল আমাৰ নামত অহা নাছিল এটা এপ্লিকেশ্যন কৰিছিলোঁ হ'ব কাম হ'বই চৰকাৰক আচলতে ইমান সহজত কৈছে ধন্যবাদ দিব লাগিব হোৱা বুলি ক'ব লাগিব ভাল বুলি ক'ব বিটিয়া চৰকাৰে আগতে কৰা নাছিল এনেকৈ ইবাৰ প্ৰথম কৈছে কিন্তু একদম সহজ সৰলকৈ কৈছে ভালেই কামটো যিখিনি কথা পাতিলোঁ ছাৰৰ লগতো কথা পাতিলোঁ তেতিয়া কথা পাতিলোঁ বা মণ্ডল কাননগুৰি এইবিলাকৰ লগতো আলোচনা কৰিছোঁ একদম অতি সহজতে হৈ যাব বুলি কৈছে আমাক আশা দিছে আৰু নাই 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 পইচা লোৱা নাই কোনো লোৱা নাই পইচা পইচা কোনো লোৱা নাই গোসু গুদুং গলাদারফনি থাকাই মনসে মজাং খোরাং অদালগুড়িনি রেউঠা সারিয়ালেও খুংনো লারাই মিরু এপসুনি বাজি বাটি বসার সালিয়া জুঠুমায়াও এক্সিবিশননি থাকাই গলাদারফনি সিম জরোখা ফসাওনাই ফৈগৌ 2023 মাইথাইনি 26 27 28 আরে 29 জানুয়ারিয়াও খুংনো লানাই মিরু এপসুনি বসারসালিয়া জথুমায়াওনো বাইরি রকমনি মুঙা বেসারফোরকৌ দিন্থিফুঙ্গন এক্সিবিশন বে এক্সিবিশনওনো আবাদারি হ্যান্ডলুম টেক্সটাইল পিচারি আরে হারিমু বাইরি বাইরি আয়দাফোরকৌ দিন্থিফুঙ্গন থাঙ্কি লাদং বানজাই আফাদা বেনিখাইনো গোসো গুদুং সুবুং এবা গলাদারফোরা এক্সিবিশনও গলা হাফৈনো হাগান আরে গলা হনাইনি সম্বন্ধেই আবুং বাত্রাকৌ মিছিনোব্লা নেইবে মোবাইল নম্বর 9365245137ও থংজং সুলাদ লানো হাগান